চৌদিশৰ পৰা হেঁচা মাথো হেঁচা চৌদিশৰ পৰা সকিয়নি ভাবুকি গৰিহণা ধিক্কাৰ ইজৰাইলক এনে চৌদিশৰ পৰা হেঁচা ধিক্কাৰ গৰিহণাৰ সন্মুখীন হৈও লাঞ্ছনা গঞ্জনাৰ সন্মুখীন হৈও কিন্তু নিজৰ স্থিতিত অটল হৈ আছে ইজৰাইল অটল হৈ আছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু প্ৰবল হেঁচা লাভ কৰাৰ পিছতো যুদ্ধ বন্ধ নকৰাৰ পদ লৈছে ইজৰাইলে গাজা ষ্ট্ৰীপত গাজা চহৰত চলাই থকা এই যুদ্ধ কোনো পধ্যেই বন্ধ নকৰাৰ সিদ্ধান্তত অটল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু আনকি আমেৰিকাৰ সকিয়নি লাভ কৰাৰ পাছতো স্থিতি সলনি কৰা নাই বেঞ্জামিন নেতানিয়াহু যুদ্ধ বন্ধ কৰিবলৈ গাজা ষ্ট্ৰীপত নিৰীহৰ ওপৰত চলা নিৰ্যাতন অত্যাচাৰ হত্যাযজ্ঞ বন্ধ কৰিবৰ বাবে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে সকিয়াই দিয়াৰ পাছতো নিজৰ স্থিতিতেই অটল হৈ আছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু জো বাইডেনে কৈছিল যদি এই আক্ৰমণ বন্ধ নহয় এই অভিযান গাজা ষ্ট্ৰীপত বন্ধ নহয় তেতিয়াহ'লে আন্তঃৰাষ্ট্ৰীয় সমৰ্থন হেৰুৱাব লাগিব ইজৰাইলে এই কঠোৰ বাৰ্তা প্ৰেৰণ কৰাৰ পিছতো গা লৰা নাই ইজৰাইলত কাৰণ ইজৰাইলৰ এই যুঁজখনত সদায় আমেৰিকাই সমৰ্থন জনাই আহিছে আৰু সেই আমেৰিকাই এই সকিয়নি দিয়াৰ পিছতো এতিয়াও যেন গা লৰা নাই ইজৰাইলৰ আৰু সেইবাবে নিজৰ স্থিতিত অটল থাকি নিজৰ লক্ষ্যত উপনীত হ'বৰ বাবে অভিযান চলাই যোৱাৰ পুনৰ দৃঢ় সংকল্প লৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে গাজাত তৎকালে যুদ্ধবিৰতি ঘোষণা কৰিবলৈ আন্তঃৰাষ্ট্ৰীয় মহলে বাৰম্বাৰ হেঁচা প্ৰয়োগ কৰি অহাৰ পাছতো ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে অস্বীকাৰ কৰিছে সেনাৰ অভিযান বন্ধ কৰিবলৈ তেওঁ ঘোষণা কৰে যে কোনো শক্তিয়েই তেওঁৰ দেশৰ সেনাক অভিযান চলোৱাৰ পৰা বিৰত ৰাখিব নোৱাৰে তেওঁৰ মতে হামাছক সমূলাঞ্চে নিঃশেষ নকৰা পৰ্যন্ত ইজৰাইলী সেনাই অভিযান অব্যাহত ৰাখিব গতিকে এনেকুৱা এটা পৰিপ্ৰেক্ষিতত যুদ্ধবিৰতিৰ প্ৰশ্নই উঠিব নোৱাৰে মন আৰু হৃদয়ত গভীৰ আঘাত লৈ এই কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হোৱা বুলিও ঘোষণা কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে গাজাত ইজৰাইলৰ জয় নোহোৱা পৰ্যন্ত এই অভিযান এই যুঁজ চলাই যাব বুলি ঘোষণা কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এতিয়াও ইজৰাইলৰ বহুকেইগৰাকী পণবন্দী হামাছৰ দখলত আছে হামাছৰ কবলত আছে সেইসকলক লুকুৱাই ৰাখি গোপন স্থানত লুকুৱাই ৰাখি ইজৰাইলৰ বিৰুদ্ধে হামাছে যুদ্ধ চলাই গৈছে গতিকে তেনেস্থলত যুদ্ধবিৰতি কেনেদৰে সম্ভৱ হ'ব পাৰে এফালে যুদ্ধ আৰু আনফালে পণবন্দীসকলক মুকলি কৰি অনাটো এটা চেলেঞ্জ এটা প্ৰত্যাহ্বান আছে ইজৰাইলৰ আৰু এই প্ৰত্যাহ্বান গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰিছে আৰু এই পণবন্দীসকলক সুকলমে উদ্ধাৰ কৰাৰ অভিযান চলাই যোৱাৰ কথাও উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু এই যি অভিযানক লৈ ৰাষ্ট্ৰসংঘ উদ্বিগ্ন হৈ আছে ৰাষ্ট্ৰসংঘই উৎকণ্ঠা প্ৰকাশ কৰি আহিছে ৰাষ্ট্ৰসংঘই এখনৰ পিছত আনখন জৰুৰী বৈঠকৰ আহ্বান কৰি আহিছে জৰুৰী বৈঠকত মিলিত হৈছে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত পুনৰ আন এক জৰুৰীকালীন প্ৰস্তাৱ লোৱা হৈছে গাজা যুদ্ধ বন্ধ কৰা লগতে পণবন্দীক বিনা চৰ্তে মুকলি কৰি দিয়াৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে তেনে সময়তেই গাজা ষ্ট্ৰীপত এম্বুছৰ ঘটনা সংঘটিত কৰা হৈছে ইজৰাইলী সেনাৰ ওপৰত এম্বুছৰ ঘটনা সংঘটিত কৰিছে হামাছ সন্ত্ৰাসবাদীয়ে আৰু এই কাৰ্যত পুনৰ ক্ষুণ্ণ হৈ পৰিছে ইজৰাইল যুদ্ধবিৰতিৰ কথা কৈ আহিছে ঠিকেই আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহে আন্তঃৰাষ্ট্ৰীয় মঞ্চসমূহে আন্তৰ্জাতিক মঞ্চসমূহত এই প্ৰস্তাৱ বাৰে বাৰে অনা হৈছে কিন্তু তাৰ মাজত হামাছৰ এই বৰ্বৰতা অব্যাহত আছে ইজৰাইলী সেনাৰ ওপৰত এম্বুছৰ ঘটনা সংঘটিত কৰিলে হামাছে আৰু যি এম্বুছৰ ঘটনাত নজনকৈ ইজৰাইলী সেনাই প্ৰাণ হেৰুওৱা বিষয়টোৱে পুনৰ সৰব কৰি তুলিছে ইজৰাইলক ক্ষুণ্ণ হৈ পৰিছে হামাছৰ বিৰুদ্ধে ইজৰাইল আৰু যাৰ বাবে বিভিন্ন ধৰণৰ হেঁচা লাভ কৰাৰ পাছতো নিজৰ স্থিতিত অটল থাকি যুদ্ধ আগবঢ়াই নিয়াৰ ঘোষণা কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু আৰু একেটা প্ৰসংগই আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়সমূহক আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহকো উত্থাপন কৰি আহিছিল ইজৰাইলে যি সময়ত ইজৰাইলক গৰিহণা দিয়া হৈছে ঠিকেই কিন্তু একে সময়তে হামাছৰ এই আক্ৰমণসমূহৰ কথা কিয় উল্লেখ কৰা নাই এই সংগঠনসমূহে বা এই মঞ্চসমূহে মানৱ অধিকাৰ আয়োগ মহিলা সংগঠন ৰাষ্ট্ৰসংঘ বিশ্ব স্বাস্থ্য সংস্থা ইউনিচেফ এই যি মঞ্চ এই যি সংগঠন এই সংগঠনসমূহে কিহৰ কাৰণে হামাছৰ সন্ত্ৰাসবাদৰ কথা উল্লেখ কৰা নাই যি হামাছৰ বৰ্বৰ আক্ৰমণ এম্বুছৰ ঘটনাত নজনকৈ ইজৰাইলী সেনা নিহত হোৱাৰ বিষয়টোক লৈ যথেষ্ট উদ্বিগ্ন হৈ পৰিছে ইজৰাইল আৰু সেয়েহে হামাছক নিষেধ কৰাৰ যি সিদ্ধান্ত হামাছক পুলিয়ে পোখাই উভালি পেলোৱাৰ যি অভিযান এই অভিযান তীব্ৰতৰ কৰি তোলাৰ পণ লৈ পুনৰ গৰজি উঠিছে গাজা চহৰত ইজৰাইল ডিফেন্স ফ'ৰ্চ
ইফালে ইসরায়েলের এই ধারাবাহিক আক্রমণের পরিপ্রেক্ষিতত হামাসেও ইসরায়েলক সকিয়নি দিছিল। যদিহে গাজা শহরত ইসরায়েলে এই আক্রমণ বন্ধ নকরে তেতিয়া হলে ইসরায়েলের পর বন্দী করে অনা ইসরায়েলের লগতে বিভিন্ন দেশের পণবন্দী সকলক এজন এজনক হত্যা করব হামাসে এই সকিয়নি প্রদান করেছিল। আর এই সকিয়নি প্রদান করার পাছতে উদ্বেগজনক খবর যে দুগৰাকী পণবন্দীক হামাসে হত্যা করার কথাও সদরি করেছে। দুই পণবন্দীক অতি নৃশংসভাবে হত্যা করেছে হামাসে, যেসময় ইসরায়েল প্রতিশ্রুতিবদ্ধ যে এই সকল পণবন্দীক নিরাপদে উদ্ধার করে আনব। এই সকল পণবন্দীর পরিয়ালের সম্মুখত ইসরায়েলে প্রতিশ্রুতি দিছে যে কোনো ধরনের হানি বিঘিনি নোহাক বন্দীসলক মুক্তি করে আনব ইসরায়েলে। কিন্তু তেনে সময়তে হামাসে দুগৰাকীক পণবন্দীক হত্যা করার কথা রাজহুয়া করেছে। আর এই হামাস সন্ত্রাসবাদীয় দুই পণবন্দীক হত্যা করাতো নিশ্চিত হওয়ার পাছতে গাজাত হামাসর বিরুদ্ধে আক্রমণ আরও অধিক তীব্রতর করবলে সেনাক নির্দেশ দিছে ইসরায়েলের প্রধানমন্ত্রীগী। রাষ্ট্রসংঘর পাছত আমেরিকা যুক্তরাষ্ট্রের রাষ্ট্রপতি জো বাইডেনে গাজাত আক্রমণক নেতানেহুক স্থিতি সলনি করবলে আহ্বান জানার পাছতে হামাসে পণবন্দীক হত্যা করার ঘটনা পোহরলে অহাত নেতানেহুয়ে গাজাত অধিক আক্রমণ করবলে নির্দেশ দিছে। আর গাজাত এই পর্যন্ত 18,500 অধিক লোকে প্রাণ হেরুয়াইছে। তার সমান্তরালক হামাস নিঃশেষ করার যে অভিযান ইসরায়েল ডিফেন্স ফোর্সে হাতত লৈছে, যে পরিকল্পনা গ্রহণ করেছে ভূমধ্য সাগরের পর পানি আনি টানেল সমূহ ঢালি দিয়া হব আর সেই টানেল সমূহতে হামাস নিধন হব, হামাস নিঃশেষ হব, সেই পরিকল্পনাও ইতিমধ্যে হাতত লৈছে, সেই কার্য ইতিমধ্যে হাতত লৈছে। পাম্প সেটর সহায়ত ভূমধ্য সাগরের পানি অনা হয়েছে টানেল সমূহলে, যে মকরা জালের দরে সমগ্র গাজা স্ট্রিপতে শিপাই আছে হামাসর গোপন সুরঙ্গ গোপর টানেল। আজি প্রায় দুমাহরও অধিক সময় ধরে ইসরায়েলে এই টানেল সমূহের আঁতিগুড়ি এতিয়া উদ্ধার করব পরাই নাই। 8 শতাধিক টানেল আবিষ্কার করেছে IDF-এ, কিন্তু তার মাজতো এনে একাংশ গোপন টানেল আছে যোরপরাই আক্রমণের ঘটনা সংঘটিত করে গেছে হামাসে, যোরপরাই ইসরায়েলি সেনার উপর আক্রমণ চলাইছে, এম্বুজ করেছে, রকেট নিক্ষেপ করেছে। গতি তেনেস্থলত যুদ্ধই অধিক ভয়ানক রূপ ধারণ করা পরিলক্ষিত হয়েছে। যুদ্ধ বন্ধ করার বাবে উঠি পড়ি লাগিছে কাতার, জর্ডান, ইজিপ্ত, ইউনাইটেড আরব এমিরেটসকে ধরে বিভিন্ন দেশে হেঁচা প্রয়োগ করে গেছে, আমেরিকায় হেঁচা প্রয়োগ করে গেছে। কিন্তু তার মাজত এই ধরনের ঘটনা সংঘটিত হয়ে আছে। এফালে ধারাবাহিক আক্রমণ ইসরায়েলের গাজা স্ট্রিপত, তার মাজতে ইসরায়েলি সেনার উপর এম্বুশর ঘটনা হামাসর, আর এই কথাত ক্ষুণ্ণ হয়ে পড়েছে কেবল ক্ষুণ্ণ হওয়াই নহয় আনকি দুগৰাকী পণবন্দীক হত্যা করে সেই দুইগৰাকী পণবন্দীর ফটো হামাসে মুকলি করেছে, রাজহুয়া করেছে, আর যাক লৈ ক্ষুণ্ণ হয়ে পড়েছে ইসরায়েল। ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহুয়ে কেতিয়াও আর ইসরায়েলি সেনাক পিছুয়াই যাতে নাহে তার বাবে সকিয়াই দিছে, আগুয়াই যাবলৈ নির্দেশ দিছে, আক্রমণ অধিক তীব্রতর করার নির্দেশ প্রদান করেছে। গতি ইতিমধ্যে যুদ্ধই তছনস করা গাজা স্ট্রিপত যুদ্ধ বিভীষিকায় আরও অধিক ভয়ানক রূপ লাভ করবলে ইঙ্গিত প্রদান করলে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহুয়ে। পুনের সকিয়নি অন্তিমজন হামাসর অন্তিমজন সন্ত্রাসবাদী জিয়াই থাকা পর্যন্ত এই অভিযান চলাই যাব। কেবল গাজা স্ট্রিপেই নহয় ওয়েস্ট ব্যাঙ্কতো, ইসরায়েল অধিকৃত ওয়েস্ট ব্যাঙ্কতো হামাসর বিরুদ্ধে অভিযান চলাই গেছে ইসরায়েল ডিফেন্স ফোর্সে।